উৰ্ফি জাভেদক টক্কৰ দিলে এজন যুৱকে। পিন্ধন, দেহৰ শৈলী, সাজ পোছাকত উৰ্ফিতকৈ এখপচৰা। মুঠতে উৰ্ফি জাভেদ আল্ট্ৰা প্ৰ মেক্স। উৰ্ফি জাভেদ, যাক আপুনি সঘনাই পোছাকৰ বিতৰ্কত থকা দেখা পায়। নিজৰ পিন্ধনত সঘনাই বহুতো নেটিজেনে পোছাকক লৈ বিতৰ্কত ৰাখে উৰ্ফি জাভেদক। বহুতে ট্ৰল কৰা দেখা যায় উৰ্ফি জাভেদক। কিন্তু উৰ্ফিয়ে কাৰো কথালৈ কেৰেপ নকৰে, নিজৰ ব্যক্তিগত জীৱনত নিজে কি পিন্ধে তাৰ ওপৰতে গুৰুত্ব প্ৰদান কৰে উৰ্ফি জাভেদে। কেতিয়াবা যদি কাগজৰ কাপ, কেতিয়াবা আকৌ কাগজৰ ডিচ, মুঠতে কৈ শেষ কৰিব নোৱাৰি উৰ্ফিৰ ষ্টাইল আৰু নিজস্ব ষ্টাইলৰ বৰ্ণনা। কিন্তু আজি আমি এই প্ৰতিবেদনত আন এক প্ৰসংগলৈ আহিছোঁ। উৰ্ফিৰ সমানেই ছ'চিয়েল মিডিয়াত টক্কৰ দিছে এজন যুৱকে, অৰ্থাৎ উৰ্ফি জাভেদ মেল ভাৰ্চন। ছ'চিয়েল মিডিয়া, ফেচবুক, ইনষ্টাগ্ৰামত বৰ্তমান চৰ্চাত এইজন যুৱক টিকটকাৰ থাৰুণ। ইনষ্টাগ্ৰামত সৰ্বমুঠ 364 ফলোৱাৰ লাভ কৰিবলৈ সক্ষম হৈছে এইজন যুৱকে। কিন্তু ষ্টাইল, পিন্ধন, এক্সপ্ৰেশ্যন সকলো উৰ্ফি জাভেদতকৈ কোনো গুণেই কম নহয়। কেতিয়াবা যদি কঁকাল আৰু বুকুত ওলোমাই লৈছে মদৰ বটল, কেতিয়াবা আকৌ নিজকে ভাইৰেল হ'বৰ বাবে পিন্ধি লৈছে নাৰিকলৰ পাত, পাটি, ঢকোনা, জলকীয়া, কল, বাচন, প্লাষ্টিক, কি পিন্ধা নাই এইজন যুৱকে। মুঠতে ভাইৰেল হ'ব লাগে। বৰ্তমান উৰ্ফি জাভেদৰ সমানেই ছ'চিয়েল মিডিয়াত টক্কৰ দিয়া এইজন যুৱকৰ নাম হৈছে টিকটকাৰ থাৰুণ। কিন্তু এইজন যুৱকৰ ভিডিঅ' চাই বহুতৰে বহুত ট্ৰল, ধেমেলীয়া মন্তব্য ইনষ্টাগ্ৰামত দেখিবলৈ পোৱা গৈছে। ব্যুৰো ৰিপৰ্ট, কেনেল নিউজ,